हेलो व्यूवर्स आज से देवबार और आज आगर निचिनक आपलोल लिशो एट माल्टिप्लिकेशन ट्रिक ये ट्रिक तो शिकी ला आपन मात्र एक सेकेंडर भर ठीक शुनी से मात्र एक सेकेंडर भर माल्टिप्लिकेशन कर पड़े जीटर कारण आपलोर जिको कम्पिटेटिव एग्जाम स्कूल कलेज एग्जाम कारण जथेष सहय हम सो हेलो गाइज मैं वेदांत सकुक स्वागत जानसो मोर यूट्यूब चेनेल ये सीरीजटो से क्विक सान्डे क्लास सीरीज जो मैं प्रत्येक देवबारे आपनको शर्ट माल्टिप्लिकेशन ट्रिक तेनेकवा किसान अन्यान्य ट्रिक लो गति के बेसि देरी नक बोलक आम भिडिओ आरम्भ करूँ এতিয়া আহিছো আমি আমাৰ ট্ৰিকটোলৈ এই ট্ৰিকটো খুবেই বেছি শর্ট আৰু সিম্পল হয় গতিকে ভিডিওটো প্ৰথম বা শেষলৈকে চাই থাকিব চাওক এতিয়া আমি এই ট্ৰিকটো এনেকুৱাবোৰ সংখ্যাৰ ক্ষেত্ৰতহে ইউজ কৰিব পাৰিম এনেকুৱাবোৰ পূৰণৰ ক্ষেত্ৰত ইউজ কৰিব পাৰিম যিবোৰত প্ৰথম দুটা নাম্বাৰ একে হ'ব আকৌ এবাৰ কৈছো যিবোৰত প্ৰথম দুটা নাম্বাৰ একে হ'ব লাগিব আৰু পাঁচৰ দুটা সংখ্যা যোগ কৰিলে পাঁচৰ দুটা নাম্বাৰ যোগ কৰিলে আমি দহ পাব লাগিব ঠিক আছে গতিকে এতিয়া আমি আহো কেনে কেনে কৰিম চাই লওক এনে আমি নরমেলি যদি কইলহতেন এটো আমাৰ যথেষ্ট টাইম লাগি গলতেন কিন্তু এতিয়া মাত্র আমি এক সেকেন্ডৰ ভিতৰত কৰিব পাৰিম কেনে কৰিম মই দেখাই দিছো প্ৰথমতে আপোনালোকক মই বুজাই লৈছো চাই লওক প্ৰথমতে আঠ আৰু দুই আছে পিছৰ সংখ্যা দুটা আৰু প্ৰথম দুটা আছে তিনি আৰু তিনি গতিকে এই দুটাটো একেই ঠিক আছে আৰু এই দুটা যোগ কৰিলে আমি দহ পাম গতিকে এইটোৱে আমাৰ ছেটিস্ফাই কৰিছে ঠিক আছে এতিয়া কেনেকৈ কৰিম সেইটো চাই লৈছো কি কৰিব এই দুটা পূৰণ কৰি দিব আঠ দুগুণ ষোল্ল ষোল্লটো পাতি দিব থ্রি আছে থ্রি লগত প্লাস ওয়ান কৰি দিব মানে ফোর তারপর কি করব চারি তিন গুণ বারো গতি ওয়ান টু ওয়ান সিক্স হয়েছে তার আনসারটি ঠিকই শুনেছে ওয়ান টু ওয়ান সিক্স হয়েছে তার আনসার এটারপর আমার পূরণ করে থাকবলে কোনো দরকারই নাই আগের ভিডিও কিটাও মানে আপনাদের একটা হরণের একটা পুরনের ভিডিও দিছো যদি আপনাদের এতালে চা নাই ডেসক্রিপশন থাকা লিঙ্কত গিয়ে নিশ্চয় এবার চাই লব যথেষ্ট সেই ভিডিওকিটা আপনাদের সহায় করব নেক্সটলে আহিছো সেভেন্টি ওয়ান আর সেভেন্টি নাইন খুব ফার্স্টকে করি আমি এটা নয়েকে দহ হয়েছে ঠিকই আছে হাতে হাতে একে আছে দুটা সংখ্যা ঠিকই আছে এটা কি করিম নয় গুণ ন করিম নটো জিরো নাইন পাতিম যেটা আমি সিঙ্গল ডিজিট এটা পাম সেই ডাবল ডিজিট পাতিম সদায় নাইন নয় গুণ ন জিরো নাইন পাতিলো আট সাত গুণ কিমান হব ইয়ালগত প্লাস ওয়ান করলে আঠেই হব আট সাত গুণ ছাপন ফাইভ সিক্স জিরো নাইন হয়েছে তার আনসারটি এটা আমি আইসো আমার নেক্সটলে এইটো দেখিছে আপনাদের প্রথম দুটা ফোর ফোর আছে সেম আর তার পাঁচর দুটা আছে ফাইভ আর ফাইভ দুটা যোগ করলে দহ পাম গতিকে এইটো আমাৰ ছেটিস্ফাই কৰে এইটো চাম কেনেকৈ কৰিম এইটো কি কৰিম ফাইভ ফাইভ দুটা পূৰণ কৰিম পাঁচ পাঁচ গুণ পঁচিছ পঁচিছটো লিখি দিম তাৰপিছত কি কৰিম ইয়াৰ সৈতে এক যোগ কৰিম ইয়াৰ সৈতে এক যোগ কৰিলে ফাইভ হ'ব ফাইভ ফাইভ ইনটু ফ'ৰ মানে পাঁচ চাৰি গুণ হ'ব বিছ গতিকে টু জিৰ' টু ফাইভ হ'ব তাৰ আনচাৰটো নেক্সটো কৰিম নেক্সটো চাই লওক একে আছে ছয় চাৰি গুণ চৌবিছ আৰু দহ নগুণ নব্বৈ গতিকে নাইন জিৰ' টু ফ'ৰ হৈছে তাৰ আনচাৰটো খুবেই বেছি চিম্পল আৰু খুবেই শ্বৰ্ট ট্ৰিক গতিকে এইটো হৈছে এটা শ্বৰ্ট এণ্ড চিম্পল ট্ৰিক যিটো ট্ৰিক ইউজ কৰি আপুনি যথেষ্ট সময় যিকোনো এক্সামত বচাব পাৰিব এতিয়া মই এটা নিজে ৰেণ্ডমলি পাতি লৈছোঁ টুৱেণ্টি ওৱান আৰু টুৱেণ্টি নাইন কৰিব লাগে ন এগুণ ন জিৰ' নাইন পাতিম আৰু ইয়াৰ লগত এক যোগ কৰিম থ্ৰী হ'ব থ্ৰী দুগুণ ছিক্স মানে ছিক্স জিৰ' নাইন হ'ব তাৰ আনচাৰটো কেনেকৈ কৰিলোঁ ন এগুণ ন জিৰ' নাইন পাতিলোঁ ইয়াৰ লগত এক যোগ কৰিম তিনি হ'ব তিনি দুগুণ ছয় গতিকে এইটো এটা আনচাৰ হ'ব আৰু এটা আমি পটাপট কৰি লওঁ আৰু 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 এইটি ফ'ৰ এইটি ফ'ৰ এইটি ছিক্স ছয় চাৰি দহ আঠ আঠ একেই আছে পূৰণ কৰিব লাগে কি কৰিম ছয় চাৰি গুণ চৌবিছ চৌবিছটো পাতি ল'লোঁ ইয়াৰ লগত এক যোগ কৰিম ন আঠ গুণ বাসত্তৰ বাসত্তৰ গতিকে ছেভেন টু টু ফ'ৰ হ'ব তাৰ আনচাৰটো গতিকে মই ভাবিছোঁ আপোনালোকে নিশ্চয় ট্ৰিকটো বুজি পাইছে আৰু এটা পটককৈ কৰি চাম আৰু এটা কৰি চাম আমি টুৱেণ্টি ফাইভ আৰু টুৱেণ্টি ফাইভ কি কৰিব চাই লওক পাঁচ পাঁচ গুণ পঁচিছ লিখিব তিন দুগুণ ছয় ছিক্স টুৱেণ্টি ফাইভ হৈছে তাৰ আনচাৰটো গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' এই ট্ৰিকটোত আপোনালোকক মই খুব সহজভাৱে এনেকুৱা সংখ্যাবোৰ পূৰণ কৰিবলৈ শিকালোঁ মই ভাবিছোঁ আপোনালোকে ট্ৰিকটো চাই যথেষ্ট ভাল পালে যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে আৰু ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব চ' আজিলৈ ইমানেই ধন্যবাদ